কালি গল আৰ্যনগৰৰ উড়ন সেতু। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুকলি করিলে উড়ন সেতুখন। মুকলি অনুষ্ঠানত কেইবাটাও গুরুত্বপূর্ণ ঘোষণা মুখ্যমন্ত্রীর। পূজার উপহার পালে মহানগরবাসী। নির্ধারিত সময়ের 10 মাহ আগতে মুকলি করা হল আর্যনগরের উড়ন সেতু। 790 মিটার দীঘল উড়ন সেতুখনত উদ্ভাসিত হয়েছে অসমৰ বাৰে ৰহণীয় সংস্কৃতি। 149.7 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা হয়েছে এই উড়ন সেতুখন। ৰিহাবাৰী আৰু বিৰুবাৰীলৈ সংযোগ স্থাপন কৰা সেতুখনে কমাব অঞ্চলটোৰ যানজট। সেতুখনৰ মুকলি অনুষ্ঠানত উপস্থিত থাকে মন্ত্রী অশোক সিংহাল, সাংসদ কুইনুজা, পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য, দিশপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাৰ লগতে বহু বিশিষ্ট ব্যক্তি। গুৱাহাটীৰ পুৰণা চাৰাভাটী আৰু বৰ্তমানৰ আৰ্যনগৰত নিৰ্মাণ হৈ থকা উৰণীয়া সেতু আজি আমি গুৱাহাটীবাসী ৰাইজৰ বাবে আগবঢ়াই দিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ। এই উৰণীয়া সেতুখনে বৰ্তমান ৰিহাবাৰীৰ পৰা একেবাৰে লখৰালৈকে যিটো ট্ৰেফিক আছিল সেই ট্ৰেফিকটোৰ পৰা ৰাইজক হাত সৰাৰ ক্ষেত্ৰত বহুতখিনি সহায় কৰিব। মই লোক নিৰ্মাণ বিভাগ আৰু এই নিৰ্মাণৰ লগত জড়িত আটাইকে ধন্যবাদ জনাইছোঁ। আৰ্যনগৰৰ উড়ন সেতু মুকলি কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। বিহুৰ পূৰ্বে মুকলি হ'ব মালিগাঁৱৰ উড়ন সেতু। 2024ৰ বহাগ বিহুৰ পূৰ্বে মুকলি কৰাৰ লক্ষ্য জুৰুদৰ উড়ন সেতুৰ। আনহাতে সন্দিকৈ মহাবিদ্যালয়ৰ পৰা বামুনি মৈদামলৈ নিৰ্মাণ হ'ব উড়ন সেতু। চাইকেল ফেক্টৰীত নিৰ্মাণ হ'ব এখন উড়ন সেতু। এতিয়া আমাৰ নেক্সট টাৰ্গেট হ'ব যে অহা বছৰৰ আৰম্ভণিতে মালিগাঁৱৰ ফ্লাইঅভাৰখন কমপ্লিট কৰা আৰু 2024ৰ আৰম্ভণিতে জুৰুদৰ ফ্লাইঅভাৰখন কমপ্লিট কৰা। দীঘিলি পুখুৰীৰ হেণ্ডিক কলেজৰ পৰা বামুনি মৈদামৰ সেৱা অফিচ পাৰ কৰি প্ৰায় 6 কিলোমিটাৰ দীঘল এখন উৰণীয়া সেতু গুৱাহাটীত নিৰ্মাণ কৰা। ইয়াৰ উপৰিও 2023ৰ আগভাগত পলাশবাৰী শুৱালকুছি সংযোগী ব্ৰহ্মপুত্ৰৰ নতুন দলং নিৰ্মাণৰ কাম আৰম্ভ হ'ব। বাইঘাটাৰ পৰা কুৰুৱা হৈ নিৰ্মাণ হ'ব ৰিং ৰোড। খানাপাৰাৰ পৰা বিমানবন্দৰলৈ নিৰ্মাণ হ'ব ৰোপৱে। যে 2023ৰ আগভাগতে আমি পলাশবাৰী আৰু শুৱালকুছিৰ উৰণীয়া সেতুৰ নিৰ্মাণৰ কামো আমি আৰম্ভ কৰিব পাৰিম। উৰণীয়া সেতু নহয়, ইট উইল বি এ প্ৰপাৰ ব্ৰিজ। ইতিমধ্যে নাৰেঙ্গী কুৰুৱা ব্ৰিজৰো প্ৰায় ড্ৰয়িং আদি সম্পূৰ্ণ হৈ গৈছে। খুব কম সময়তে আমি এই কামত হাত দিব পাৰিম। মহানগৰবাসীৰ দীৰ্ঘদিনীয়া পানীৰ সমস্যা দূৰ কৰিবলৈ 2024ৰ ভিতৰত 2খন পানী যোগান আঁচনিৰ কাম আৰম্ভ কৰিব চৰকাৰে। গুৱাহাটীত তীব্ৰ গতিৰে চলিছে দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয়ৰ কাম। 2024ত সম্পন্ন হ'ব মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্য। মহানগৰীক নতুন দিগন্তলৈ নিয়াৰ পৰিকল্পনাৰে কেইবাটাও নতুন প্ৰকল্পৰ কাম হাতত লৈছে ৰাজ্য চৰকাৰে। গুৱাহাটীৰ পানী যোগানৰ 2খন আঁচনি আমি আশা কৰোঁ যে 2024ৰ আগষ্ট মাহৰ আগতে আমি সম্পূৰ্ণ কৰিব পাৰিম। গুৱাহাটীৰ তৃতীয়খন মেডিকেল কলেজৰ কাম অত্যন্ত বিদ্যুৎ গতিত হৈ আছে। মুখ্যমন্ত্রী ডক্টর শর্মাৰ ভাষণত পুনৰ শুনা গল চান্দা সংস্কৃতিৰ কথা। দুর্গা পূজাৰ চান্দা নুতুলিবলৈ আহ্বান ৰাইজক। চান্দা বিচাৰি আমনি কৰিব নালাগে সৰু সৰু ব্যৱসায়ী। সৰু ব্যৱসায়ী মধ্যমীয়া ব্যৱসায়ীসকলক আমি পূজা বা বিহুৰ নামত দিগদাৰি কৰিব নালাগে। কোভিডৰ পিছত তেওঁলোকে যথেষ্ট কষ্টৰে ঠন ধৰি উঠিছে। দুৰ্গা পূজাই হওক বিহুৱে হওক আমি নিজৰ শক্তিৰে যেনেকে পাৰো কৰিব লাগে। আৰ্যনগৰৰ এখন নতুন উড়ন সেতু মুকলিৰ পিছতে সুচল হ'ব অঞ্চলটোৰ যাতায়াত। কমিব অঞ্চলটোৰ সৃষ্টি হোৱা অস্বাভাৱিক যানজট। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত বিচিত্ৰ ৰাজবংশী, অসম লাইভ 24।